তাতে আপোনাৰ ওচৰলৈ আহিছো যে আমি যোৱাকালি বাতৰিখিনি প্ৰকাশ কৰিছো সেই ধৰণে, কিন্তু এই মুহূৰ্তলৈকে আপুনি তেখেতৰ লগতে কিবা কথা পাতিব পাৰিছে পাৰিছে নাই? আৰু 28 তাৰিখৰ গৈছিলে, আজি তাৰিখৰ পৰা 17 দিন হ'ল। কালি লাষ্ট মানে আমাৰ ইয়াতেতো ৰাতি 11টামান বাজিছে, তেতিয়া হোৱাটছএপত এটা দুটা মেছেজ দিছে, তিনিটামান মেছেজ আহিছে আৰু মই খাবলৈ পোৱা নাই বুলি কৈছে। গতিকে সেইকেইটা মেছেজ সিমানেই দিয়া হোৱা নাই নাই নাই। তাৰপিছত তেতিয়া যোনটো ল'ৰা তাক মই মেছেজ কৰোঁতে সি কৈছে যে মই গৈ আছোঁ, কিন্তু তাৰপিছত এওঁৰ কোনো মেছেজ নাই আৰু। খাবলৈ কিবা দিমগৈ বুলি কৈছে, কিন্তু দিছে নে নিদিছে তাৰপিছতেতো মোবাইলৰ আৰু নেট পোৱা নাই এতিয়ালৈকে। কালি লাষ্ট সেইটো আৰু, তাত তাৰ হিচাপত মানে 5টামান বাঢ়িছে, গোটেই দিনটো একো খোৱা নাই বুলি কৈছে। আমি যদি চাওঁ যে তেখেতক পণবন্দী কৰি এই মুহূৰ্তত এখন প্ৰবঞ্চনাৰ জাল মেলিছে আৰু আপোনাক সঘনে টকা বিচাৰিছে, পইচাটোৱে মোক বিচাৰি আছে, বেলেগ মানে অন্য হেৰি কৰা নাই বা কিবা কৈছে যদিওতো নাজানো, মানে মারপিট কৰিছে নে নাই বা অন্য কিবা অত্যাচাৰ কৰিছে নে নাই তো সেইখিনি গম পোৱা নাই, কাৰণ হোৱাটছএপতে মেছেজটো হয়, সেইটোৱে হৈ আছে এতিয়া। বাকী এই তেখেতক উদ্ধাৰৰ কাৰণে কিবা পদক্ষেপ এই মুহূৰ্তত কিবা লোৱা হৈছে নে? আৰক্ষীয়ে তেখেতসকলৰ ফালৰ পৰা যিখিনি কৰিবলৈ কৰিছে, যোগাযোগ কৰি আছে, কি হৈছে কি নাই হোৱা মোক সোধা পোছা কৰিছে, ফোন কৰি ৰাতিও কালি খবৰ লৈছে, আৰু মই মানে দিল্লী ক্ৰাইম ব্ৰাঞ্চত কিবা হেৰি কৰা আছে, তাতে এম্বেচিৰ লগতো যোগাযোগ কৰিছে মোৰ এজন বন্ধু, তেওঁ বোম্বেতে থাকে, আৰু তেওঁ নিজে চেষ্টা কৰিছে মানে নাইজেৰিয়াতো তেওঁৰ যথেষ্ট চিনাকি আছে, তেওঁৰ মানে চিনাকি মানুহ আৰু, গতিকে তেনেকৈ আগবাঢ়িছোঁ, কাৰণ অকল মইতো মানে ধৰক এম্বেচিয়ে কৰিব বুলি ভাবি থাকিলে নহ'ব, মোৰ যিখিনি চিনাকি বন্ধু আছে তেওঁলোকে যথেষ্ট হেল্প কৰিছে, গতিকে ব্যক্তিগতভাৱেও মই যোগাযোগ কৰিছোঁ। কালি আৰু আপোনালোকৰ নিউজৰ ফালৰ পৰা নিউজবিলাক পাই পেলাই বহুকেইজন আপোনাৰ নাইজেৰিয়াত থকা ইয়াৰ মানুহে মোক কণ্টেক্ট কৰিছে, তেখেতসকলেও আশ্বাস দিছে যে আমি খুব সোনকালে লাগজলৈকে গৈ এইখিনি আমি আগবঢ়াম। তেখেতৰ ঘৰৰ যিটো এড্ৰেছ, সেই এড্ৰেছ আপোনালোকে অৱগত? এড্ৰেছটো তেওঁলোকৰ ঘৰৰ এড্ৰেছটো মইতো নাজানো, কাৰণ আগতে জানিব হেৰি কৰাও নাছিলোঁ ইমান ডিটেইলছত, তথাপিতো লাগজৰ পৰা আপোনাৰ মিড টাউন বুলি এটা জেগা, মিড টাউন বুলি পেলাই, মিড টাউনখন বহুত ডাঙৰ টাউনো নহয়, তাৰ আশে পাশে কোনোবা এটা জেগাত লোকেশ্যনবিলাকতো দি আছে, মোৰ যোনজন বন্ধু মানে নাইজেৰিয়াত আমাৰ বোম্বেৰ তেওঁলৈকে মই দিব কৈছোঁ মানে সুবিধা হোৱাকৈ, কাৰণ মোলৈ দি থকা বা মোৰ লগত তেনেকৈ আগতে মোক দি আছিলে লোকেশ্যন। কথা হ'ল যে আপোনাৰ যিগৰাকী বন্ধু, সেই নাইজেৰিয়াৰ বন্ধুগৰাকী, তেখেতৰ সৈতে আপোনালোকে এখেতক ঘূৰাই আপোনাৰ পত্নীক ঘূৰাই আনিবলৈকে এই ধৰণৰ কথা বতৰাসমূহ যেতিয়া পাতিছে আপোনালোকে, তেতিয়া তেখেতৰ মনোভাৱটো কি ধৰণৰ বুলি ভাবিছে? মনোভাৱটো মানে তেওঁ প্ৰথমতে টিকেটটো কটাৰ আগত মোক ক'লে টিকেটটো কাট, মই পঠাই দিম, কিন্তু মই যেতিয়া প্ৰথমবাৰ টিকেট কাটিলোঁ তেতিয়া আপোনাৰ থ'বলৈ তেওঁ যিটো টাইম লাগে তালৈকে মানে মই ওলাবলৈ বহুতবাৰ ৰিকুৱেষ্ট কৰিছোঁ যে ওলাইছনে নাই ওলাইছনে নাই বুলি। আচ্ছা লাষ্ট 15-20 মিনিটমান থাকোঁতে তেওঁ এয়াৰপৰ্টলৈ অহা মানে প্লেন কৰিছে, সঁচা নে মিছাটো নাজানো, কিন্তু ট্ৰেফিক দেখাইছে, গাড়ী ট্ৰেফিক আছে, মই যাব পৰা নাই, নোৱাৰো যাব, আৰু তাৰপিছত ঘূৰি গুচি গ'ল। এওঁৰ লগত মোৰ তেতিয়া কণ্টেক্টটো মানে ফোনটো দিব ক'লেও মানে নেটৱৰ্ক নাই বা কিবা এনেকুৱা বাহানা কৰিলে, তেতিয়া মই প্ৰথমবাৰ তেনেকুৱা হ'ব পাৰে কিবা কাৰণে ট্ৰেফিকৰ কাৰণে আহি নাপালে বাৰু মানে তেনেকৈ ভাবি ল'লোঁ। তাৰপিছতে সি মোক ক'লে যে বহুত পইচা খৰচ হৈ গ'ল, এইবিলাক হেৰি চেৰি মানে তেনেকুৱা বাহানা। তাৰপিছত মই ছেকেণ্ডবাৰ আকৌ পইচা পঠালোঁ, পইচা চইচা পঠোৱাৰ পিছত তাৰপিছত মই যেতিয়া ক'লোঁ যে তই এতিয়া মই টিকেটটো আগতীয়াকৈ কাটোনে নাকাটো, মইতো কৈছোঁ মোৰ মাৰ বেমাৰ হৈ আছে বুলি, মই মেডিকেলত গৈ মানে ফটো চটো তাক দেখাইছোঁ যে মই মেডিকেলত আছোঁ, মোৰ মাৰ বেমাৰ, গতিকে ইমিডিয়েট পঠা। তেতিয়া সি টিকেট কাটিব ক'লে, মই ক'লোঁ যে পৰহিলৈ মই টিকেট কাটি আছোঁ, তো
মানে যিদিনাখন মই হেৰি কৰিছোঁ টিকেট প্ৰথমটো কেনচেল হোৱাৰ পিছত মই তাক ক'লোঁ যে মই ডেটটো আছিলে সেইদিনাখন আপোনাৰ বাৰ তাৰিখৰ মই কৈছোঁ যে টিকেট কাটিছোঁ আকৌ কাটোঁ সি মোক কাটিবলৈ ক'লে মই আকৌ টিকেটটো কাটিলোঁ 68,000 দি টিকেটটো কটাৰ পিছত মই তেতিয়া মানে যেতিয়া থ'বলৈ আহিব ক'লোঁ সেইদিনা সি বিৰাট খঙত মোৰ লগত কথা পাতিছে তো তাৰ আগলৈকে মই ভাবি আছোঁ মানে আমি যিখিনি কৰিব লাগেতো আগৰ পৰা কৰিয়ে আছোঁ সেই টিকেটটো কটাৰ পিছত তেওঁ মানে থ'বলৈ অহাৰ মানে সন্মত নহয় মই ৰাতিপুৱা গোটেই ৰাতি তাৰ লগত ফোনতো কথা পাতিলোঁ সি বহুত এগ্ৰেছিভ হৈ গৈছে মানে কিয় কাটিব লাগে মই বোলো তই পঠাই দে সি মোক বাহানা কৰি আছে যে তাহাঁতৰ কিবা ফেষ্টিভেল আছে তাল তেতিয়ালৈকে নপঠাওঁ মই বোলো তহঁতৰ ফেষ্টিভেলত মোৰ ঘৰ লৈ পেলাই কি কথা আছে ইমিডিয়েট পঠাহেঁতেন কোৱাৰ পিছত সি মানে ঠিক আছে মই থৈ আহিমগৈ বুলি ক'লে কিন্তু সেইবাৰো সি নথলেহি ইয়াৰ পৰা মনোভাৱটো নিশ্চয়কৈ এটা প্ৰবঞ্চনাৰ এটা জাল মেলিছে সেই কথাখিনি এক প্ৰকাৰ ধৰিব পৰাৰ অৱস্থা মানে অকল পইচা বেলেগ অন্য তাৰ কোনো কথা নাই এই পইচাটো যিহেতু মানে পইচা মই পঠাই থাকিব লগা হৈছে মই মোৰ নিজৰ মানে হেৰিয়াৰ মানুহজনীৰ কাৰণে আৰু সিহঁতৰ কথা হ'ল যে এতিয়া থাকি গ'লে পইচা মই বহুতকেইজন বন্ধুৱে ক'লে পইচা নপঠাবি তেখেতসকল যেতিয়া ফুৰিবলৈ আহিছিলে কি কি অকল ফুৰাৰ উদ্দেশ্য আছিলে নে কি উদ্দেশ্য তেখেতসকলে আহিছিলে সেই সময়ত গুৱাহাটীত তেওঁ একচুৱেলি বিয়া কৰাইছিলে মেঘালয়ৰ পৰা মেঘালয়ৰ পৰা বিয়া কৰাইছিলে চোৱা তাইৰ লগতে আহিছিলে প্ৰথম অহাৰ পিছত ইয়াতে এই থাকোঁতে কিবা ভিছাৰ তেওঁলোকৰ অলপ প্ৰব্লেম হৈছিলে যিটো কাৰণে বেলতলা হোটেল এখনত মই লগ পাওঁতে ক'লে আৰু হোটেল নহয় তলতে জিমটো আছে তো আমি গৈ তাতে বহোঁ তেতিয়া মানে লগ পাওঁতে ক'লে বিয়া মানে ছোৱালীজনী যেতিয়ালৈকে নাহে তাইৰ কিবা হেৰি হৈ আছে মেঘালয়ত তাত থাকিবলৈ হোটেল চোটেল নাই এই কৃষ্ণাই পৰা ভিতৰত সোমাই গৈ আৰু তো তাই আহিব আহিলে সিহঁত গুচি যাবগৈ তাৰপিছত তাই আহিছেও দুবাৰ তিনিবাৰ ইয়ালৈকে আহিছে মাক বাপেক চব আহিছে আহোঁতে মানে তাই তেতিয়া ইয়াতে যেতিয়া লগ কৰিব আহে কিবাকিবি লৈ আহে মোলৈও লৈ আহে ছোৱালীজনীয়ে তো সেইটো সূত্ৰে মানে আৰু ধৰক সি গ'লেও মই মোৰ লগত মোৰ গাড়ীয়ে লৈ পেলাই গৈছে মেঘালয় সেই ছোৱালীজনীৰ ঘৰলৈ তেনেকুৱা আৰু সেইটো সূত্ৰতে সেই সম্পৰ্কটাই যে এই ধৰণৰ এটা ৰূপ পাব সেয়া হয়তো কেতিয়াও কাহানি কল্পনা কৰিব নাই নাই মই ভবাই নাই আৰু মই তাক তেনেকৈ ভবাই নাছিলোঁ ইহঁত দুইটাকে কাৰণ যিহেতু দিল্লীত যোনটো ল'ৰা আছে তাৰ লগতো মোৰ কথা এতিয়াও হৈ থাকে কিন্তু এতিয়া মই আপোনাৰ কিছুমান হেৰিয়াৰ কাৰণে মই তাৰ লগত এইকেইদিন কণ্টেক্ট কৰা নাই কিন্তু মই এওঁ তালৈ যাওঁতে মই দুইটাকে ইনফৰ্ম কৰিছোঁ দুইটাকে কৈছোঁ দিল্লীত থকা যোনটো ল'ৰা সি মোক ক'লে যে মই দিল্লী মই নাইজেৰিয়াত নাই মই দিল্লীতে আছোঁ গতিকে মইতো তথাপিতো সি মোক তেতিয়া কৈছিলে তাৰ কোনোবা ঘৰৰ মানুহ পঠাম নেকি বুলি মই কৈছোঁ তই যদি নাইজেৰিয়াত নাই বেলেগ অচিনাকি মানুহৰ লগত কি হেৰি আছে তো তেতিয়া কিঙৰ মই লগত মানে কথা পাতিলোঁ তো সেইটো মানে মোৰ হেৰি হৈ গ'ল আৰু অন্য বেলেগতো একো নাই এতিয়া মই মানে দিল্লী ক্ৰাইম ব্ৰাঞ্চত হেৰি দিয়া গৈছে এম্বেচিত দিছোঁ তাতে মানে মোৰ বন্ধুজনে সেইখিনি কৰি আছে আৰু দুই নম্বৰ কথা হৈছে কি হয়তো মইতো ওলাই যাম আজি ওলাই গৈ আপোনাৰ বোম্বেৰ পৰা চাওঁ যোনজন সন্দীপ সিং বুলি যোনজন ল'ৰা আছে মই মানে তাৰ ওচৰত গৈ পোৱাৰ পিছতহে গম পাম কেনেকৈ কি কৰিব পাৰোঁ কাৰণ মই বাকীবিলাক আপোনাৰ ফৰ্মেলি যোৱাবিলাকতো বহুত টাইম লাগি যাব তো সিমান টাইম হ'লে আৰু যদি এনেকৈ কিবাকৈ পাৰি মানে তাৰে লোকেল যিখিনি মানুহৰ লগত কাম যিহেতু তেওঁ 30 বছৰ ধৰি তাতে ব্যৱসায় কৰি আছে তো তেখেতে মোক আশ্বাস দিছে যে এইখিনি চিন্তা কৰিব নালাগে মই আছোঁ মই কালি পৰহিৰ ভিতৰত কিবা এটা কৰিম এতিয়া আপুনি আহ্বান জনাব নিশ্চয় যিসকল লোক তাত আছে নাইজেৰিয়াত থকা লোক অসমৰ লোক বা ভাৰতৰ কোনো লোক তেখেতসকলক নিশ্চয় কিবা আহ্বান জনাব এতিয়া হয় তেখেতসকল যিখিনিয়ে গম পাইছে তেখেতসকলেতো মোক কণ্টেক্ট কৰিছে গতিকে মই এইটোৱে আহ্বান জনাম আপোনালোকে যেনেকৈ পাৰে মোক এইটো মানে বিপদৰ সময়ত সহায় কৰক আৰু
নিশ্চয়কৈ ধন্যবাদ জনাইছো। আৰু এইদৰে এতিয়া পৰিয়ালটো বিপংগত পৰিছে, পৰিয়ালটো এই মূৰত ভাগি পৰিছে, আৰু তেখেতসকলৰ যি আচলতে সম্পূৰ্ণ আৰু যি 28 তাৰিখ অক্টোবৰ তাৰিখে তেখেতসকলে গৈছিলে আৰু তাৰ পিছত এই মুহূৰ্তলৈকে হোৱাটছআপ যোগে তেখেতসকলে যোগাযোগ স্থাপন কৰিবলৈ সক্ষম হৈছে। পৰিয়ালৰ লোকে বিচাৰিছে এতিয়া সুন্দৰভাৱে তেখেতৰ পৰিয়ালটো যাতে সুকলমে তেখেতৰ পত্নী যাতে উভতি আহিব পাৰে তাৰ ব্যৱস্থাখিনি গ্ৰহণ কৰাৰ, গতিকে সকলোৱে আচলতে সহায় কৰাৰ কথা এই মুহূৰ্তত আগবঢ়াইছে।